ৰাতিপুৱাই যদি ভিডিঅ'টো আৰম্ভ কৰি দিয়া নাযায় দিনটোলৈ আৰু নহয়েই। আৰু যদি মই ব্লগ বনাবলৈ কণ্টেণ্ট বিচাৰি ফুৰোঁ তেতিয়াহ'লে কি হ'ব আৰু, সদায়তো কিবাকিবি কণ্টেণ্ট নাপাওঁ বনাবলৈ। সেয়ে আজি এনেই সাধাৰণকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। আশা কৰিছোঁ আপোনালোকে চাব সম্পূৰ্ণকৈ আৰু ভাল পাব নিশ্চয়। এতিয়া স্কুললৈ ওলাইছোঁ, এইফালে এযোৰ গ্ৰীণ কালাৰ কাপোৰ পিন্ধিছোঁ উইথ ৰেড ব্লাউজ। কম্বিনেশ্যন মই বৰ বেলেগ বেলেগ কৰোঁ, মানে ইয়াতে ৰেড ফুল আছিলে চ' ৰেড ব্লাউজ পিন্ধিছোঁ। আৰু এতিয়া পটাপট খাই লওঁ অকণমান জলপান, যিহেতুকে ৰাতিপুৱা একদম ভাত খাব নোৱাৰোঁ মই। সেই আজি খাব লৈছোঁ কোমল চাউলৰ জলপান, অকণমান আপোনালোকে দেখুৱাম। এইখিনি হৈছে কোমল চাউলৰ জলপান, মই ৰাতিপুৱাই তিয়াই মেলি ধুনীয়াকৈ ৰেডি কৰি ৰাখিছোঁ, এতিয়া খাম। আৰু আনফালে গাখীৰহে গৰম কৰি থৈছোঁ, আজি দৈ নাই, গৰম গাখীৰৰ লগতে খাই যাম। আৰু আজি মিষ্টাৰ যিহেতুকে স্কুল নাযায় সেই দুটা বাতি উলিয়াইছোঁ, তেওঁ বোলে মোৰ লগতে আজি জলপান খায়। ৰাতিপুৱা স্কুললৈ গ'লে ভাত খাই যায় বাৰু, প্ৰতিদিনে ভাত খাই যায়, কিন্তু আজি জলপানহে খাই বোলে ঘৰতে থাকিব আজি। মই পিছে স্কুল যাবই লাগিব, স্কুলৰ এক্সামো ষ্টাৰ্ট হৈছে, সেয়ে মই যাবই লাগিব স্কুল। তেওঁলৈ এটা বাতি সজায় মই ইয়াত দি লৈছোঁ প্ৰথমে তেওঁক। আৰু জলপানৰ লগত গুড়ৰ কম্বিনেশ্যন কি মজা লাগে ন, কোনে কোনে জলপান খাই ভাল পায় বাৰু, মই বহুত বেছি ভাল পাওঁ। আৰু এইফালে বহুত টেষ্টি হৈছিলে কোমল চাউল, যিহেতুকে বহুত বেছি ভাল লাগে খায়। পিছে দৈ লগত হ'ব লাগে, দৈ হ'লেহে বেছি ভাল লাগে। দৈ নাই, আজি কৈছোঁ দৈ এটা লৈ আহিবলৈ। মই ঘৰতে দৈ ৰাখোঁ কিন্তু দৈ বনোৱা নাই বহুত দিন হৈ গ'ল। আজি ভাবিছোঁ দৈ এটা বনাওঁ আৰু আপোনালোককো অলপ দেখুৱাম মই কেনেকৈ বনাওঁ। একদম চিম্পল হয় যে বনাব পৰাকৈ আপোনালোককো শিকাই দিম। এফালে মই ৰেডি হৈ গ'লোঁ, এতিয়া মই যাওঁ, যিহেতুকে মোৰ লেটে হৈ গৈছে অলপ। আৰু আমাৰ স্কুল যিহেতুকে বহুত সোনকালে ছুটি হয়, ছেটাৰডে আৰু মৰ্ণিং স্কুল চলি আছে নগাঁৱত এতিয়াও। গৰমৰ কাৰণে যি মৰ্ণিং স্কুল ষ্টাৰ্ট হৈছিলে সেয়া আমাৰ এতিয়ালৈকে মানে অৰ্ডাৰ ওলোৱাই নাই, আকৌ একেভাগে চলিয়ে আছে। আৰু স্কুল গৈও মই আহি পালোঁহি এয়া, আৰু আহি পাই একাপ চাহ বনাই লৈছোঁ, লগত এটা বুন্দিয়াৰ লাড্ডু, আৰু লৈছোঁ দুটা বিস্কিট। আৰু দেখিছে ন মই কিমান বেছি শকত হৈছোঁ, লাহে লাহে অকণমান নিজৰ লাইফলৈ চেঞ্জেছ কিছুমান আনি আছোঁ, কিছুমান মানে প্ৰতিটো ক্ষেত্ৰতে মই চেঞ্জেছ আনিছোঁ নিজৰ লাইফত। চ' লাহে লাহে আপোনালোকক দেখুৱাম মই কি কি কৰিব লৈ আছোঁ। আৰু ইফালে মই কেমেৰাটো অন কৰিয়ে দেখিছা নহয় মোক অকণমান চাই লৈছোঁ। কেমেৰা যেতিয়াই অন কৰোঁ মই নিজকে অকণমান বেছিকৈ মানে জোখতকৈ বেছিকৈ চাই লওঁ বুলি ক'ব পাৰি। আৰু মই যেতিয়া কিবা এটা কাম কৰি থাকোঁ বা কিবা এটা খাই থাকোঁ, ওচৰত কিবা এটা বেয়া হৈ থাকিলে মই শান্তি নাপাওঁ। যেনেকৈ বেডখনৰ কাষতে মই চাহ খাই আছিলোঁ টেবুলখনত, তাৰপিছত দেখিলোঁ বেডখন আজি মই ঠিক কৰাই নাই, ৰৈ নাথাকিলোঁ আৰু লগে লগে বেডখন ঠিক কৰি ল'লোঁ। আৰু এইখন বেড কভাৰ দেখিছে মই নতুনকৈ লৈছিলোঁ যে মিন্ট্ৰাৰ পৰা, সেইখন ইউজ কৰিবলৈ ভালেই পাইছোঁ। আপোনালোকে কোনোবাই ল'ব ইচ্ছা কৰিলে ল'ব পাৰে। আৰু বেছি গৰমত আছিলে শুবলৈ অকণমান বেয়া হয়, মানে পিয়ৰ কটনটো নহয় যিহেতুকে, এতিয়া অকণমান গৰমটো কমি গৈছে সেইকাৰণে শুবলৈ ভালেই হৈছে। আৰু মই মেট্ৰেছ ইউজ নকৰোঁ যিহেতুকে মোৰ শ্লিপ ডিস্ক আছে, খুব বেছি বেয়া হয় মেট্ৰেছত শুলে। মই নিজে অসুবিধা পাওঁ আচলতে, বেলেগে শুব ভাল পাবও পাৰে, অৰ্থৰ থাকে এনেকুৱা মেট্ৰেছ, কিন্তু এইটো নহয়, মই ভাল নাপাওঁ। এই যেনেকুৱা মেট্ৰেছেই হওক মই শুই চাইছোঁ ভাল নাপাওঁ, মই এনেকৈ তুলিখনেই ভাল পাওঁ। আৰু এইফালে চাহকাপ খতম কৰিয়ে মই বহি লৈছোঁ মোবাইলৰ দুটামান বস্তু অৰ্ডাৰ দিবলৈ। মোবাইলটো চাই মানে ভাল লাগে, স্কুলৰ পৰা আহি অকণমান সময় আধা ঘণ্টামান সময় মোবাইলটোত দি লওঁ, কিন্তু একো মানে তেনেকুৱা একো চাবলগীয়া নাপাওঁৱেই, নিজৰ কামখিনি থাকি যায়। কেতিয়াবা ভিডিঅ' ইডিট, কেতিয়াবা কিবা অৰ্ডাৰছ, কেতিয়াবা বহুত কিবা কিবি চাবলগীয়া থাকি যায় সেয়া। আৰু কেতিয়াবা অকণমান পঢ়াৰ কথাও চাব লাগে, স্কুলত কিবা শিকোৱা বা টিউশ্যনৰ কাৰণে ধেৰ কিবা চাবলগীয়া থাকি যায়, সেইবিলাক চাই ল'লোঁ। এতিয়া মই অৰ্ডাৰ দি আছোঁ কি আপোনালোকক দেখুৱাইছোঁ, দুটা নাইট শ্বুট, একচুৱেলি নাইট শ্বুটকেইটা এইটো কাৰণে লৈছোঁ, মই এক্সাৰচাইজ কৰিব লৈছোঁ নতুনকৈ য়োগা। আৰু যাৰ কাৰণে কি হৈছে য়োগা ড্ৰেছ পিন্ধি, য়োগা ড্ৰেছ ল'ব লাগে একচুৱেলি য়োগাৰ কাৰণে, কিন্তু য়োগা ড্ৰেছ লৈ পিনে মই বাহিৰৰ চাদত বা বেলকনিত এনেকৈ এক্সাৰচাইজ কৰিব মন নাই। চ' এনেকুৱা ধৰণৰ নাইট শ্বুট লৈ লৈছোঁ যাৰ কাৰণে মই ধুনীয়াকৈ বাহিৰত হওক বা য'তে হওক মই পিন্ধি এক্সাৰচাইজকেইটা কৰিব পাৰিম। আৰু কেনেকৈ দিনটো মই মেইনটেইন কৰি পিনাই 3 কেজি লছ কৰিছিলোঁ আপোনালোকক মই দেখুৱাম। এতিয়া যে আকৌ গেইন কৰিছোঁ মই আকৌ লছ কৰি দেখুৱাম আৰু আপোনালোকক। এতিয়া মই হৈ আছোঁ 58ৰ পৰা মোক লাগে 55, মই 54-55 থাকিয়ে খুব ভাল পাওঁ। এফালে মিষ্টাৰ অকণমান ওলাই গৈছিলে বজাৰৰ কাৰণে, মই অহাৰ পিছতে তেওঁ ওলাই গৈছিলে, এতিয়া আহিছে। আৰু তেওঁ বোলে এগিলাচ নেমু পানী খায়, নেমু পানী এগিলাচ বনাই দিছোঁ। আৰু এতিয়াও গৰম গ'ল যদিও নগাঁৱৰ পৰা পটককৈ গৰমটো নেযায় আচলতে, সেয়ে আইচ এটুকুৰাকৈ দি দিছোঁ ইয়াতে। ইয়াৰ পিছতে মই কিচেনলৈ আহিলোঁ সৰু সৰু আলু ভাজি ল'ৰাৰ কাৰণে, আৰু এইফালে অমিতাৰো আলু কাটি দিছে স্কুলমণিয়ে। মই ৰাতিপুৱা ভাত নাখালোঁ, ভাত বনাই দিবলগীয়া হয় কাৰণ দুটা স্কুল গৈছিলে, সিহঁতৰ কাৰণে অলপ কিবা কিবি বনাই থোৱা আছেই, সেয়ে অকণমান অমিতা চব্জি বনাইছোঁ চিম্পল
লাগে অকণমান জালুকৰ গুড়া অকণমান জিৰা গুড়া দি পিনে বৰ বেছি এটা মানে টেষ্টি নহ'বও পাৰে খাবলৈ ভাল নাপাব পাৰে সবেই কিন্তু মই খুব বেছি ভাল পাওঁ এনেকৈ খাই আৰু আনফালে গৰম কৰি আছোঁ গাখীৰ কৈছিলোঁ মই আপোনালোকক সহজে বনাব পৰা দৈ এটা ৰেচিপি শ্বেয়াৰ কৰিম বুলি তাকো মিঠা দৈ খাবলৈ খুব ভাল হয় চাব আৰু এইফালে ফুলমনীয়ে মই বিশ্বকৰ্মা পূজাৰে কুঁহিয়াৰ এডাল আছিলে তাই কাটি দিছে মই পূৰা চুবাই চুবাই খাই আছোঁ আৰু হাঁহি হাঁহি কথা পাতি আছোঁ তাই কৈছে কুঁহিয়াৰ খোৱা দেখুৱাই আছে নেকি মোকো এতিয়া মানুহে দেখি যাব বুলি কৈছে মই কৈছোঁ ওলালি আৰু এটা ভিডিঅ'ত এতিয়া টেনশ্যন ল'বলগীয়া নাই আৰু এয়া দৈ বনাই আছিলোঁ অলপ আগত আইচ দি পিনাই চৰ্বতো দিছিলোঁ কিন্তু হঠাতে ডাঙৰকৈ এজাক বৰষুণ আহি গ'ল একো নাই আকৌ কাইলৈ গৰম হ'ব তেতিয়া আমি দৈখিনি খাব পাৰিম আৰু দৈ প্ৰয়োজন হৈয়ে থাকে মানুহে দৈ খোৱাটো খুব বেছি ভাল আৰু এয়া মই দৈখিনি বনাবৰ কাৰণে প্ৰথমতে গাখীৰখিনি উতলাই লৈছোঁ খুব বেছি উতলাব লাগিব যিমানখিনি গাখীৰ আছে তাতকৈ এক পোৱামান কমাই দিব লাগিব সিমানখিনিলৈকে উতল অহাৰ পিছত মই ইয়াতে দি দিম চেনি আৰু চেনি মই দিছোঁ আধা কাপমান আৰু মিঠা অনুযায়ী দিব আপোনালোকে বৰ বেছি মিঠা কৰিলেও বেয়া হয় যিটোকে আমি গুৰ বা চেনি লৈ জলপান বা কিবা খামেই আৰু এইফালে দি দিছোঁ অকণমান ইলাচীৰ গুড়ি তেতিয়া অকণমান ফ্লেভাৰটো ভাল আহে আৰু চেনিখিনি দিয়াৰ পিছত ধুনীয়াকৈ উতল অহাৰ পিছত অকণমান শুকাই যেতিয়া যাব গাখীৰখিনি অফ কৰি ঠাণ্ডা হ'ব দিম আৰু মই দৈখিনি বনাবলৈ মলাটো ৰ'দত দিছিলোঁ পিছে বৰষুণৰ কাৰণে এইটো তিতি থাকিলে অলপ সেয়ে গেছতে আনি অকণমান শুকুৱাই লৈছোঁ আৰু মিষ্টাৰক কৈছিলোঁ দৈ নাই বুলি সেয়ে তেওঁ দৈ লৈ আহিলে পিছে মই বনাবলৈ লৈছোঁ বুলি তেওঁ গমো নাপালে ভালে হ'ল পিছে দৈখিনি মোৰ এটা প্ৰয়োজন হ'ব কাৰণ আগৰ থাকি যোৱা দৈ অকণমান মোক লাগে দৈখিনি বনাবলৈ এতিয়া এটা বাটিত মই দৈ অলপ উলিয়াই ল'ম আৰু দৈখিনি আনি আমি খালোৱেই দেই আধাই হৈ থাকিলে দৈ ইয়াতে তিনি চামুচ উলিয়াই ভালকৈ ফেটি মই গুলি লৈছোঁ আৰু এই মলাটো যিটো আছে মলাটোত ভালদৰে গোটেইখিনিতে লেটিয়াই ল'ম যিমানখিনি গাখীৰ মই দিম আচলতে ইয়াত সিমানখিনিলৈকে দৈখিনি দি ভালদৰে লেটিয়াই ল'ম এতিয়া এটা গাখীৰখিনি ঢালি দিম আৰু মোৰ গাখীৰখিনিও দৈখিনিৰ সমানেই হৈছে আচলতে আৰু এতিয়া এইখিনি মই খুব ধুনীয়াকৈ কভাৰ কৰি এটা ধুনীয়া জেগাত থৈ দিম য'ত নেকি অলপ গৰম পায় মানে ফ্ৰিজিং নকৰোঁ নৰ্মেল জেগা এটাত থৈ দিম আৰু হাতেৰে অলপো লৰচৰ কৰিব নালাগে আৰু এইখিনি এতিয়া ধুনীয়াকৈ হৈ যাব আৰু যি বাকী থাকিলে অলপ দৈ মই সেইখিনি অলপ বাটিত লৈ আহিলোঁ খাবলৈ যিখিনি তেওঁ কিনি আনিছিলে আৰু এইখিনিৰ নিচিনাই অহা কাইলৈ যিখিনি দৈ মই আপোনালোকক দেখুৱাম সেইখিনি এনেকুৱাই হ'ব আপোনালোকে ঘৰতে বনাই খাব পাৰিব ধুনীয়াকৈ সেইকাৰণে ল'ৰাই শুই উঠি কিবা এটা খাব বিচাৰে সেয়ে মই বন দুটা গৰম কৰি দিছোঁ আৰু আমি একাপ গাখীৰৰ চাহ খাই লওঁ বুলি ভাবিছোঁ যিহেতুকে এই গাখীৰৰ চাহ খাবে মোৰ দিনটো ভাগৰখিনি দূৰ কৰে ৰাতিপুৱা স্কুল যোৱা অহা টিউচন কৰা ৰন্ধা বঢ়া খোৱা ল'ৰাক ধোৱা পখলা ল'ৰাক পোহাৰ দায়িত্ব বজাৰ কৰাৰ দায়িত্ব কিমান বেছি দিনটো কৰিব লাগে ন সেই এনেকুৱা একাপ চাহৰ বহুত বেছি প্ৰয়োজন হৈ যায় তাতে আদা দিয়া আৰু ইলাচি দিয়া এতিয়া গধূলি সময় মই ওলাই আহিছোঁ অলপ বজাৰলৈ অকণমান লোকেল পাচলি লৈ যাওঁ বুলি আহিলোঁ যেনে ভেদাইলতা নৰসিংহ কলডিল এনেকুৱা ধৰণৰ আৰু এজন দাদা আছে চিনাকি হয় তেওঁ খুব ধুনীয়া ধুনীয়া চব্জিবিলাক লৈ আহে এনেকুৱা পাচলিবিলাক আৰু তেওঁৰ ওচৰৰ পৰাই মই সদায় লওঁ আৰু এইজন হৈছে সেই দাদাজন মই লগত দেখুৱাই দিছোঁ আজিও আনিছে খুব ধুনীয়া ধুনীয়া শাক পাচলি কচুথুৰ আনিছে ঢেকীয়া আনিছে আৰু সদায় তেওঁ মোক অলপ বেছিকৈ লগাই দিয়ে মই যেতিয়াই কিনো তেওঁ অলপ বেছিকৈ লগাই দিয়ে মানে লৈ লৈ মোৰ তেওঁ চিনাকি হৈ গ'ল আৰু এইখিনি এতিয়া লৈ গ'লোঁ ধুনীয়াকৈ আৰু এতিয়া ঘৰলৈ আহিছোঁ এয়া হৈছে নেক্সট ডে মৰ্ণিঙৰ এটা ক্লিপ মই কোমল চাউল সিজাই ৰাখিছিলোঁ কিন্তু দেখিছে কোমল চাউল ধুনীয়াকৈ হৈয়ে আছে আৰু যিটো দৈ বনাইছিলোঁ যোৱাকালি সেয়া আৰু এতিয়া আপোনালোকক খুলি দেখুৱাই দিছোঁ মই মাত্ৰ এদিনহে ৰাখিলোঁ আচলতে দুদিন ৰাখিব লাগে তাৰপিছত অলপ ফ্ৰিজিঙো কৰিব লাগে কিন্তু মই ফ্ৰিজত ৰখা নাই আৰু এইখিনি চাওক যিমান লৰালেও নপৰিছে ধুনীয়াকৈ ওলাই গ'ল কিন্তু মই মলাটোৰ পৰা উলিয়াই ডাইৰেক্ট দেখাম বুলি ভাবিছিলোঁ আৰু কিন্তু নহ'লে বেটা আহি গোটেইখিনি মানে একেবাৰে সানি পেলালেহি আহি আইচক্ৰীম বুলি ভাবি আৰু অকণমান বাৰু এচামুচ উলিয়াই দেখুৱাইছোঁ কেনেকুৱা হৈছে এইখিনি চাওক কিমান ধুনীয়া ক্ৰিমি এটা হৈছে টেক্সচাৰ আৰু আপোনালোকে ঘৰতে এনেকৈ ট্ৰাই কৰি চাব পাৰে কেতিয়াবা আজিৰ ভিডিঅ'টো এটা সামৰোঁ